দাদা বিপদ দেখি এনেকে পলাই লাভ নাই, বিপদ বাড়ি ভয়। বল অফিসলে যাও। এই আস্থাবা জনি বড় নীলাজ দেই, আজি মেঘনা বই ইমান কই অকাত দেখাই দিলে, তথাপিও ইহঁতৰে চিন্তা কৰে। থেংক ইউ আস্থা, আকৌ এবাৰ ৰাস্তা দেখুওৱাৰ কাৰণে মোক। অস্ত আকাশৰ জোন আজিৰ খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত।